नमस्कार मैं विपुला डेका শইকীয়া সকলোকে মই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। মৰমৰ ছাত্র ছাত্রী সকল, আজি মই তোমালোকৰ বাবে চতুর্থ শ্রেণীৰ আমি আৰু আমাৰ পৰিবেশ পাঠ্যপুথিখনৰ পাঁচ নম্বৰ ন পৰিভ্ৰমী চৰাই পাঠটিৰ ভিডিঅ' এটি লৈ আহিছো। এই ভিডিঅ'টির জড়িয়ে ছাত্র ছাত্রী সকলে অসমলৈ অহা বিভিন্ন ধরনের পরিভ্রমী চড়াই আর সিহঁতৰ বিচরণ ভূমি সম্পর্কে জানিব পাৰিব। আজির পাঠৰ শিকনীয় বিষয়বস্তু হল পরিভ্রমী চড়াইর বিচরণ ভূমি। শীতকালের এটা দেওবার রিমঝিমর মনত বড় আনন্দ, কারণ তাই মাক দেউতাকৰ সৈতে দীপৰ বিল চাবলৈ যাব। দীপৰ বিলৰ নাম তোমালোকে নিশ্চয় শুনিছা নহয় জানো? দীপৰ বিল হল এখন পক্ষী উদ্যান। শীতকালত প্রতি বছরে দীপৰ বিললৈ বিভিন্ন দেশ বিদেশৰ পৰা পৰিভ্ৰমী চৰাই আহি ভৰি পৰে আৰু সেইবোৰ চাবলৈ ৰিমঝিম মাক দেউতাকৰ লগত যাব, সেইবাবে তাইৰ মনৰ ওপৰত আনন্দ লাগি আছে। আহাচোন তেনেহলে আমি প্ৰথমতে পৰিভ্ৰমী মানে কি জানি লওঁ। পৰিভ্ৰমী মানে হল ভ্ৰমণ কৰা বা ঘূৰি ফুৰা। কিছুমান চৰাইয়ে একে ঠাইতে নাথাকি দেশে বিদেশে ঘূৰি ফুৰে। দেশে বিদেশে ঘূৰি ফুৰা চৰাইবোৰকে পৰিভ্ৰমী চৰাই বুলি কোৱা হয়। শীতৰ আগমনৰ লগে লগে পৰিভ্ৰমী চৰাইবোৰ আমাৰ অসমলৈও আহে। অসমত দেখা পোৱা কেইবিধমান পৰিভ্ৰমী চৰাই হল কুলি, বালিমাহী, দেওহা, ধৃতৰাজ, ষ্টাৰলিং, চাটক আৰু বকজাতীয় চৰাই। এই ধৰণৰ প্ৰায় ১০০বিধ ভিন ভিন প্ৰজাতিৰ পৰিভ্ৰমী চৰাই আমাৰ অসমলৈ প্ৰতি বছৰে আহে। তোমালোকেতো এই আটাইবোৰ পৰিভ্ৰমী চৰাই চিনি নোপোৱা। আহচোন তেনেহলে আমি পৰিভ্ৰমী চৰাইবোৰ প্ৰথমতে চিনি লওঁ। আজির পাঠৰ মূল বিষয়বস্তু আছিল পৰিভ্ৰমী চৰাইৰ বিচৰণ ভূমিসমূহ। মানচিত্ৰত আমি বিচৰণ ভূমিসমূহ চাই লওঁ আহাচোন। শোণিতপুৰ জিলাত অৱস্থিত সোণাইৰূপাই অভয়াৰণ্য, লখিমপুৰ জিলাত অৱস্থিত বৰদৈপাম বেলমুখ পক্ষী উদ্যান, তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত অৱস্থিত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, গোলাঘাট জিলাত অৱস্থিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, ডিমা হাছাও জিলাত অৱস্থিত জাতিংগা পক্ষী উদ্যান, মৰিগাঁও জিলাত অৱস্থিত পবিতৰা অভয়াৰণ্য, কামৰূপ মহানগৰ জিলাত অৱস্থিত দীপৰ বিল পক্ষী উদ্যান। তোমালোকে পৰিভ্ৰমী চৰাই বিচৰণ ভূমিসমূহ মানচিত্ৰত দেখিলা। এতিয়া এই মানচিত্ৰখন চাই তোমালোকে তলৰ প্ৰশ্নকেইটাৰ উত্তৰ কৰিব লাগে। দেওহা দেখা পোৱা এখন বনাঞ্চলৰ নাম। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দেওহা দেখা পোৱা যায়। দুই নম্বৰ প্ৰশ্ন, দীপৰ বিল কোন জিলাৰ অন্তৰ্গত? দীপৰ বিল কামৰূপ মহানগৰ জিলাৰ অন্তৰ্গত। ডিমা হাছাও জিলাত থকা পক্ষী উদ্যানখনৰ নাম কি? ডিমা হাছাও জিলাত থকা পক্ষী উদ্যানখনৰ নাম হল জাতিংগা পক্ষী উদ্যান। গোলাঘাট জিলাত থকা বিখ্যাত ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? গোলাঘাট জিলাত থকা ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম হল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। শেষৰটো প্ৰশ্ন হৈছে, তিনিচুকীয়া আৰু ডিব্ৰুগড়
এই দুইখন জিলাত থকা ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত অৱস্থিত উদ্যানখনৰ নাম হ'ল ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। কোন কোন অঞ্চলৰ পৰা কোন কোন সময়ত পৰিভ্ৰমী চৰাইবোৰ অসমলৈ আহে তাক তলৰ তালিকাৰ পৰা জানি লোৱা হাচোন। পৰিভ্ৰমী চৰাই কোন কোন অঞ্চলৰ পৰা আহে, কোন কোন সময়ত আহে বা সিহঁতক দেখা যায়, ক'ত ক'ত দেখা যায়। কুলি চৰাই বিভিন্ন বনাঞ্চলৰ পৰা আহে, বসন্ত কালত সচৰাচৰ মাৰ্চ মাহত ইহঁতক দেখা যায়। অসমৰ ভৈয়াম অঞ্চলৰ হাবি বননিত কুলি চৰাই দেখা যায়। বালিমাহী কাশ্মীৰৰ পৰা আহে, হেমন্ত আৰু শীতকালত অৰ্থাৎ ছেপ্টেম্বৰৰ পৰা ডিচেম্বৰ মাহলৈ ইহঁতক দেখা যায়। অসমৰ বিভিন্ন পাহাৰ আৰু ভৈয়ামৰ খেতিপথাৰ বাগিচা আদিত ইহঁতক দেখা যায়। দেওহা বিভিন্ন বনাঞ্চলৰ পৰা আকাশেদি কাইট কাইট শব্দ কৰি উৰি আহে। শৰৎ হেমন্তকালৰ পৰা বসন্তকাললৈ অৰ্থাৎ ছেপ্টেম্বৰৰ পৰা ডিচেম্বৰ মাহলৈ ইহঁতক দেখা যায়। অসমৰ কাজিৰঙাৰ বিভিন্ন জলাশয় আৰু লোহিতৰ আওহতীয়া অঞ্চলসমূহত ইহঁতক দেখা যায়। থিতৰাজ চৰাই কাশ্মীৰ আৰু লাডাখৰ পৰা আহে, শৰৎ হেমন্তৰ পৰা বসন্তকালৰ ভিতৰত অৰ্থাৎ ছেপ্টেম্বৰৰ পৰা ডিচেম্বৰ মাহলৈ ইহঁতক দেখা যায়। নদীৰ পাৰৰ বালিত আৰু শস্যৰ পথাৰত ইহঁতক দেখা যায়। ষ্টাৰ্লিং চৰাই কাশ্মীৰৰ পৰা আহে, হেমন্ত শীতকালত অৰ্থাৎ অক্টোবৰৰ পৰা জানুৱাৰী মাহলৈ ইহঁতক দেখা যায়। মুকলি খেতিপথাৰত আহাৰ বিচাৰি ফুৰা দেখা যায়। চাটক চৰাই ইউৰোপৰ পৰা আহে, হেমন্ত শীতকালত অৰ্থাৎ অক্টোবৰৰ পৰা জানুৱাৰী মাহলৈ ইহঁতক দেখা যায়। টেলিগ্ৰাফৰ তাঁৰত আৰু মুকলি আকাশত জাক পাতি উৰি ফুৰে। বকজাতীয় চৰাই ইৰাণ, চাইবেৰিয়া, মধ্য এছিয়া, উত্তৰ আফ্ৰিকাৰ পৰা ভাৰতৰ বিভিন্ন ঠাইৰ লগতে অসমলৈও আহে। ছেপ্টেম্বৰ মাহৰ শেষ ভাগত আৰু অক্টোবৰ মাহৰ প্ৰথম ভাগত আহে আৰু মাৰ্চ এপ্ৰিলত অসমৰ পৰা গুচি যায়। অসমৰ বিভিন্ন জলাশয়সমূহত ইহঁতক দেখা যায়। এতিয়া তলৰ তালিকাখনৰ সহায়ত তলৰ প্ৰশ্নবোৰৰ উত্তৰ লিখা নিজৰ বহীত। বসন্তকালত অসমলৈ অহা এবিধ পৰিভ্ৰমী চৰাইৰ নাম লিখা। উত্তৰটো হ'ব কুলি চৰাই। মুকলি আকাশত জাক পাতি ফুৰা এবিধ পৰিভ্ৰমী চৰাইৰ নাম লিখা। উত্তৰটো হ'ব চাটক চৰাই। কাইট কাইট শব্দ কৰি আকাশেদি উৰি অহা চৰাইবিধৰ নাম কি? উত্তৰটো হ'ব দেওহা। ষ্টাৰ্লিং চৰাই কোন সময়ত অসমলৈ আহে? শীত হেমন্ত অৰ্থাৎ অক্টোবৰৰ পৰা জানুৱাৰী মাহলৈ ইহঁত অসমত থাকে বা অসমত দেখা যায়। থিতৰাজ চৰাই সাধাৰণতে ক'ত ক'ত দেখা যায়? নদীৰ পাৰৰ বালিত আৰু শস্যপথাৰত থিতৰাজ চৰাই দেখা যায়। ছাত্ৰ ছাত্ৰীসকল, এই পাঠটিৰ পৰা আমি পৰিভ্ৰমী চৰাই সম্পৰ্কে বিভিন্ন ধৰণৰ নজনা কথা জানিব পাৰিলোঁ। এতিয়া আমি পৰিভ্ৰমী চৰাইবোৰ অসমলৈনো কিয় আহে তাক জানি লওঁচোন। খাদ্যৰ সন্ধানত আৰু অতিপাত শীত আৰু গৰমৰ পৰা ৰক্ষা পাবলৈ সুন্দৰ সুন্দৰ পৰিভ্ৰমী চৰাইবোৰ আমাৰ অসমলৈ বহু দূৰৰ পৰা উৰি উৰি আহে। আন কিছুমান চৰাই আছে যেনে কুলি চৰাইয়ে বাঁহ নাসাজে, ইহঁতে কাউৰীৰ বাহতে কণী পাৰে। কাউৰীয়ে কুলিৰ কণীক উমনি দি পোৱালি যোগায়, উৰিব পৰা হ'লেই ইহঁত আঁতৰি যায়। এনেকৈয়ে কুলি চৰাই খাদ্যৰ সন্ধানৰ লগতে পোৱালি যোগাবলৈও অসমলৈ আহে। ছাত্ৰ ছাত্ৰীসকল,
ক্ৰিয়াকলাপবোৰ তোমালোকে নিজে কৰিবা। তথাপিতো এবাৰ সুবিধাৰ কাৰণে তোমালোকক কৈ দিছোঁ, অসমত থকা বহুতো চৰাই তোমালোকৰ চিনাকি আৰু আন কিছুমান অচিনাকি। কিছুমান চৰাই তোমালোকে কেতিয়াও দেখাই নাই। তলৰ তালিকাত কিছুমান চৰাইৰ ছবি দিয়া আছে। এতিয়া চিনাকি চৰাইবোৰৰ কাষত শুদ্ধচিন দিয়া। পাঠিয়া, হাইঠা, বাঢ়ৈটোকা, মাছৰোকা, কপৌ, পাৰ, ৰাজহাঁহ, ঘৰচিৰিকা, ভাটৌ, ফেঁচা, বালিমাহী আৰু মইনা। এতিয়া ওপৰৰ ছবিসমূহ চাই তলৰ প্ৰশ্নবোৰৰ উত্তৰ লিখা। চিনাকি চৰাইবোৰৰ নাম ওপৰৰ চিত্ৰত দেখা তোমালোকে চিনি পোৱা চৰাইবোৰৰ নামৰ তালিকা এখন প্ৰস্তুত কৰিবা। কোনটো চৰাইয়ে চিকাৰ কৰে? উত্তৰটো হ'ব ফেঁচা। কোনটো চৰাইয়ে মাছ খায়? মাছৰোকা চৰাইয়ে মাছ খায়। কোনটো চৰাইয়ে বহু দূৰলৈ উৰি যাব পাৰে? বালিমাহী চৰাইয়ে। কোনটো চৰাই আমাৰ ঘৰত পোহো? পাৰ চৰাই। আমি প্ৰায়েই ঘৰৰ ওচৰত দেখি থকা দুটা চৰাইৰ নাম আমি কি কি দেখোঁ? কপৌ দেখা পাওঁ, ঘৰচিৰিকা দেখা পাওঁ। ইয়াৰ মাজত থকা পৰিভ্ৰমী চৰাইটোৰ নাম হৈছে বালিমাহী চৰাই। তোমালোকে দেখা আৰু কিছুমান চৰাইৰ নাম লিখা। এতিয়া তোমালোকে পৰিৱেশত দেখা, ঘৰৰ ওচৰে পাজৰে দেখা চৰাইবিলাকৰ নামৰ এখন তালিকা প্ৰস্তুত কৰিবা। ছাত্ৰ ছাত্ৰীসকল, চৰাইৰ দ্বাৰা কেনেকৈনো আমাৰ উপকাৰ হয় জানি লওঁ আহাচোন। শস্য আৰু অইন উদ্ভিদৰ অনিষ্টকাৰী পোক পৰুৱা নিধন কৰি উদ্ভিদক নষ্ট হোৱাৰ পৰা ৰক্ষা কৰে। এন্দুৰে সঞ্চিত শস্যৰ ক্ষতি কৰে। বহুতো চিকাৰী চৰাই যেনে ঈগল, ফেঁচা, হেন আদিয়ে এই অনিষ্টকাৰী প্ৰাণীবোৰ চিকাৰ কৰে। শগুণজাতীয় চৰাইয়ে মৃত জন্তুবোৰ ভক্ষণ কৰি আমাৰ পৰিৱেশ পৰিষ্কাৰ কৰি ৰাখে। চৰাইয়ে ফল খায় আৰু বিস্তাৰ জৰিয়তে ফলৰ গুটি বিভিন্ন দূৰত্বলৈ বিস্তাৰিত কৰে। কাউৰীয়ে নিম গছৰ গুটি, শালিকাই আহত আৰু বট গছৰ গুটি বিভিন্ন ঠাইলৈ বিস্তাৰিত কৰে। তদুপৰি কিছুমান চৰাইয়ে ফুলৰ মৌ খাই উদ্ভিদৰ বংশবৃদ্ধিত সহায় কৰে। চৰাইৰ সুমধুৰ মাত শুনি আমি ভাল পাওঁ। তদুপৰি ইহঁতৰ ধুনীয়া ৰং, আকাৰ আৰু উৰাৰ কৌশলে আমাক আকৰ্ষিত কৰে আৰু আনন্দ যোগায়। চৰাই সংৰক্ষণৰ ব্যৱস্থাৰ বিষয়ে জানো আহাচোন। পৰিভ্ৰমী চৰাই অহা কিছুমান ঠাই পক্ষী উদ্যান বুলি ঘোষণা কৰা হৈছে। পৰিভ্ৰমী চৰাই চিকাৰ কৰা আইনমতে নিষেধ। পৰিভ্ৰমী চৰাই আহি পৰা বিল, পিটনি আদি জলাশয়সমূহ চাফ চিকুণকৈ ৰখা উচিত। ইয়াত থকা মাছবোৰ পৰিভ্ৰমী চৰাইবোৰে খায়, সেয়েহে এই ঠাইখিনিত মাছ মৰা নিষেধ। জলাশয়ৰ নিৰ্দিষ্ট এলেকাসমূহত মানুহৰ বাবে প্ৰৱেশ নিষেধ। ঠাইখিনিত বনভোজ খোৱা নিষেধ, যাতে ঠাইখিনি প্ৰদূষিত হৈ চৰাইবোৰৰ কোনো ধৰণৰ বেমাৰ আজাৰ হ'ব নোৱাৰে। এনে ঠাইবোৰত গছ কটা নিষেধ। প্ৰাকৃতিক দুৰ্যোগত গছ গছনিৰ ক্ষতি হ'লে তাত নতুনকৈ বৃক্ষৰোপণ কৰা হয়। তেনে ঠাইত উদ্যোগ স্থাপন বা বান্ধ নিৰ্মাণ কৰা নিষেধ। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভৱিষ্যতে ডাঙৰ হৈ যাতে চৰাইবোৰ সংৰক্ষণ কৰিব পাৰা তাৰে তোমালোকে চেষ্টা কৰিবা। ময়ূৰ হ'ল আমাৰ ৰাষ্ট্ৰীয় চৰাই। এই পক্ষী আমাৰ দেশৰ গৌৰৱ আৰু মহানতাৰ প্ৰতীক। এতিয়া আহিছোঁ আমি প্ৰশ্নোত্তৰ শিতানলৈ। এক নম্বৰ প্ৰশ্ন, চমু উত্তৰ দিয়া। যিকোনো দুবিধ পৰিভ্ৰমী চৰাইৰ নাম। উত্তৰ কুলি আৰু বালিমাহী। কোনবিধ চৰাইয়ে বাঁহ নাহাজে? উত্তৰ কুলি চৰাইয়ে বাঁহ নাহাজে। গ, আমাৰ ৰাষ্ট্ৰীয় চৰাইটোৰ নাম কি? উত্তৰ ময়ূৰ। খ, চাইবেৰিয়াৰ পৰা অহা এবিধ পৰিভ্ৰমী চৰাইৰ নাম। উত্তৰ বকজাতীয় চৰাই। ঙ,
তুমি দেখা চারিবিধ চৰাইৰ নাম। উত্তৰ কপৌ, শালিকা, কাউৰী আৰু ঘৰচিৰিকা। দুই নম্বৰ হয় নে নহয় লিখা। পৰিভ্ৰমী চৰাই চিকাৰ কৰা আইনমতে নিষেধ। উত্তৰ হয়। খ বহুতো লোকে চৰাইৰ ওপৰত নিৰ্ভৰ কৰি জীৱিকা নিৰ্বাহ কৰে। হয়। গ পৰিভ্ৰমী চৰাইবোৰ কেৱল অসমলৈহে আহে। উত্তৰ নহয়। খ পৰিভ্ৰমী চৰাইবোৰ অহা ঠাইখিনিত বনভোজ খোৱা উচিত। উত্তৰ নহয়। ঙ পৰিভ্ৰমী চৰাই আহি পৰা কিছুমান ঠাইক পক্ষী উদ্যান বুলি জনা যায়। উত্তৰ হয়। এইবাৰ হৈছোঁ তিনি নম্বৰ প্ৰশ্ন, খালী ঠাই পূৰ কৰা। ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে মই খালী ঠাইবোৰ পূৰ কৰি দিছোঁ। ক পক্ষী উদ্যানত বিভিন্ন পৰিভ্ৰমী চৰাই দেখিবলৈ পোৱা যায়। খ জাতিংগা এখন পক্ষী উদ্যান। গ দূৰ দূৰণিৰ পৰা পৰিভ্ৰমী চৰাই চাবলৈ অহা লোকক পৰ্যটক বোলে। খ কিছুমান চৰাইৰ মাংস আৰু কণীক খাদ্য হিচাপে ব্যৱহাৰ কৰা হয়। চাৰি নম্বৰ শুদ্ধ উত্তৰটো বাছি উলিয়াই লিখা। ক দীপৰ বিল, কামৰূপ মহান কামৰূপ উইদিন বেকেট মহানগৰ, অব্লিক শিৱসাগৰ, অব্লিক শোণিতপুৰ জিলাৰ অন্তৰ্গত। উত্তৰ দীপৰ বিল, কামৰূপ মহানগৰ জিলাৰ অন্তৰ্গত। খ পৰিভ্ৰমী চৰাই আহি পৰা ঠাইখিনিক অভয়াৰণ্য, অব্লিক চিৰিয়াখানা, অব্লিক পক্ষী উদ্যান বুলি কোৱা হয়। উত্তৰ পৰিভ্ৰমী চৰাই আহি পৰা ঠাইখিনিক পক্ষী উদ্যান বুলি কোৱা হয়। পাঁচ নম্বৰ কংশৰ লগত শংখ মিলোৱা। কংশ, শংখ পৰ্যটক বনাঞ্চলসমূহ চাবলৈ অহা দেশী বিদেশী লোক। বালিমাহী এবিধ পৰিভ্ৰমী চৰাই। দীপৰ বিল এখন পক্ষী উদ্যান। কাজিৰঙা এখন ৰাষ্ট্ৰীয় উদ্যান। কুলি কাউৰীৰ বাহত কণী পাৰে। ছয় নম্বৰ পৰিভ্ৰমী চৰাই কাক বোলে। উত্তৰ একে ঠাইতে নাথাকি দেশে বিদেশে ঘূৰি ফুৰা চৰাইবোৰকে পৰিভ্ৰমী চৰাই বোলে। সাত নম্বৰ পৰিভ্ৰমী চৰাইবোৰ কিয় অসমলৈ আহে। উত্তৰ খাদ্যৰ সন্ধানত আৰু অতিপাত শীত আৰু গৰমৰ পৰা ৰক্ষা পাবলৈ সুন্দৰ সুন্দৰ পৰিভ্ৰমী চৰাইবিলাক আমাৰ অসমলৈ বহু দূৰৰ পৰা উৰি উৰি আহে। আন কিছুমান চৰাই আছে যেনে কুলি। কুলি চৰাইয়ে বাঁহ নাহাজে, ইহঁতে কাউৰীৰ বাঁহতে কণী পাৰে। কাউৰীয়ে কুলিৰ কণীক উমনি দি পোৱালি যোগায়। উৰিব পৰা হ'লেই ইহঁত আঁতৰি যায়। এনেকৈয়ে কুলি চৰাই খাদ্যৰ সন্ধানৰ লগতে পোৱালি যোগাবলৈও অসমলৈ আহে। আঠ নম্বৰ চৰাইৰ পৰা পোৱা দুটা উপকাৰ উল্লেখ কৰা। উত্তৰ চৰাইৰ পৰা পোৱা দুটা উপকাৰ হ'ল ক শস্য আৰু অইন উদ্ভিদৰ অনিষ্টকাৰী পোক পৰুৱা নিধন কৰি উদ্ভিদক নষ্ট হোৱাৰ পৰা ৰক্ষা কৰে। খ শগুণজাতীয় চৰাইয়ে মৃত জন্তুবোৰ ভক্ষণ কৰি আমাৰ পৰিৱেশ পৰিষ্কাৰ কৰি ৰাখে। ছাত্ৰ ছাত্ৰীসকল, তেনেহ'লে আজিৰ পাঠ ইমানতে সামৰিছোঁ। পৰৱৰ্তী পাঠত তোমালোকক লগ পাম। তেতিয়ালৈকে তোমালোক সুৰক্ষিত হৈ ঘৰতে থাকা। মোৰ ভিডিঅ'টি যদি প্ৰথমবাৰৰ বাবে চাইছা তোমালোকে, তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।